তো বলক রাইছো কল আজি আপোনালোকে মূল লগত সার্কেস চাবলৈ আমাৰ ইয়াতে আহিছে মানে অবতৰত সার্কেস আহে তো কেনে কোৱা দেখাই যাম আৰু এনে কৈ গৈ আছো আমি সার্কেস চাবলৈ ইয়াৰ ভিতৰতে হচ্ছে আগত জানৰ পুৰা বিন্দু পুৰা এই যে কি নহওক কিয় এই অবতৰত পুৰা পুনৰ বতৰত সার্কেস আহি গৈছে আমাৰ ইয়াতে তো রাইছো কল আহি পালো ইয়াত এসা মানে বাণিজ্য মিলা অবতৰত আহিছে আৰু ইয়াৰ দেখিবলৈ বেছি চা আৰু ভিতৰ সময় গৈ আছো এতিয়া তো বলক আৰু আহি পালোঁ এনেকৈ সেয়া চাওক পুৰা মিলা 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 হৈ আছে মানে অবতৰত এনেকুৱা বাণিজ্য মিলা আহিছে এতিয়া গৈ আছোঁ চাবলৈ আৰু ৰাইজসকল এইটো হ'ল হৈ আছে আমাৰ বৰহলা শ্ৰীজংগাৰাম অঞ্চলত ইয়াতে ইয়াতে হৈ আছে ফিল্ডখন আৰু এইবিলাক চাওক পুৰা দোকান চোকান আহিছে কিবা কিনি ইয়ে চচমা আরে ইয়া সুষমা দোকান এই অলপমান পিন্ধি চলে ভাল লাগিব নেকি হয় ভাল লাগিছে সঁচাকৈ চেণ্ডেলৰ দোকান মানে বিভিন্ন টাইপৰ দোকান আহিছে বহুত ৰাইজসকল মানে মোৰ মানে ভিডিঅ' কোৱালিটিটো ইমান এটা ভাল নহয় তথাপিও দেখাই দিছোঁ মানে চাওক এখন ৰাতি হ'লে মানে এনেকুৱাই হয় ঘৰখোলা আৰু ইয়াৰ চলা চলা 300 200 এনেকৈ লৈ যাওক আৰু এইখনেই হৈছে এইখন চাৰ্কেছ যিখন চাৰ্কেছৰ কথা কৈছিলোঁ মিনি চাৰ্কেছ মানে সোমাই গ'লোঁ চাৰ্কেছৰ ভিতৰত আৰু চাওক কি ডেন্স কৰি আছে তাই এনেই সোমাই আহিলোঁ 10 টকা দি মানে আৰু ওলাই যাম এতিয়া বা আৰু এনেকৈ চালোঁ চাৰ্কেছ এই আঠা চাই ওলাই আহিলোঁ আৰু এতিয়া ঘৰত গৈ আছোঁ তো যদি ভিডিঅ'টো চাই ভাল পাওঁ তেনেহ'লে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগ পাম আকৌ এতিয়া নতুন ভিডিঅ' এতিয়া